व्हाट्सएपत सॉरी बच्चो बुली एटा स्टेटस स्टेटस पे एक वीडियो लगाया था नदी का, ये ब्रिज के साथ और बच्चों का दोनों का फोटो और नीचे में सॉरी बच्चों बोल के ऐसा लिखा हुआ। तार पिसोते दुई खतान हो महिलार ब्रह्मपुत्र जाप महिला बच्चा आसिले बुकुत लै आरो एते केने के धरि लै निकि माने दुई जुपे माने तीन जे जुपे दिया ঘটনা বগীবিলৰ ডিব্ৰুগড়ৰ বগীবিলত নিশা দুই সন্তান সহ ব্ৰহ্মপুত্ৰত জাপ দিলে এগৰাকী মহিলাই। কুঁৱাৰে পৰা দুই কণমানী সহ মহিলাগৰাকীক বিচাৰি ব্ৰহ্মপুত্ৰত চলাইছে অভিযান। জাপ দিয়া মহিলাগৰাকীয়ে ষ্টেটাছত লগাইছিল বগীবিল দলং আৰু ব্ৰহ্মপুত্ৰৰ ফটো। নৈৰ কাষত উদ্ধাৰ তিনিযোৰ চেণ্ডেল, এটা বেগ আৰু মোবাইল। তেনেকৈ বেগ ইয়াতে বেগ মোবাইল কিবা কিবি সেই চাইডত থৈ দিনি গৈছে। চেণ্ডেল পাইছে দুই তিনিযোৰে পাইছে, সেই সৰু ল'ৰা দুটা দুযোৰ আৰু সেই মাকৰ এযোৰ। স্বামীৰ সৈতে হোৱা কাজিয়াৰ বাবে এই ঘটনা সংঘটিত হোৱাৰ সন্দেহ। স্বামী নাগনাথ উদগেৰ এগৰাকী সেনা জোৱান, মহিলাগৰাকীৰ স্বামী ধেমাজিৰ লিকাবালিত কৰ্মৰত। আটক স্বামী নাগনাথ উদগেৰ দুদিন পূর্বে স্বামীর লগত কন্দল হয়েছিল। উন্নয়ন বোলা কি মতলব হাম দোনো মিলকে খানা বনা রে থে মেরে মানে খানা বনা তো হেল্প কর রে থে উসমে বোলা মেরে আনে সে আচ্ছা হোগা মানে বোলা হাসি মজাক মে তেরে আনে সে কুছ আচ্ছা নেই বোলা চিড়কে উঠ গই ওয়াসে গুসসে সে। ডিব্রুগড়র পরা জেসি মাহমেদর রিপোর্ট, নিউজ 18 অসম নর্থইস্ট। হোৱাটছএপত সৰি বচ্চো বুলি এটা ষ্টেটাছ। ষ্টেটাছ পে এক ভিডিঅ' লগাইয়া থা নদী কা, ইয়ে ব্ৰিজ কে সাথ আর বচ্চো কা দোনো কা ফটো আর নিচে মে সৰি বচ্চো বোল কে এসা লিখা হুৱা। তার পিছতে দুই সন্তান সহ মহিলার ব্ৰহ্মপুত্ৰত জাপ। মহিলা বাচ্চা আছিল বুকুত লৈ আৰু এটি কেনেকে ধৰি লৈ নেকি মানে দুইটো জুপে মানে তিনিটিয়ে জুপে দিয়ে আৰু। ঘটনা বগীবিলৰ ডিব্ৰুগড়ৰ বগীবিলত নিশা দুই সন্তান সহ ব্ৰহ্মপুত্ৰত জাপ দিলে এগৰাকী মহিলাই। কুঁৱাৰে পৰা দুই কণমানী সহ মহিলাগৰাকীক বিচাৰি ব্ৰহ্মপুত্ৰত চলাইছে অভিযান। জাপ দিয়া মহিলাগৰাকীয়ে ষ্টেটাছত লগাইছিল বগীবিল দলং আৰু ব্ৰহ্মপুত্ৰৰ ফটো। নৈৰ কাষত উদ্ধাৰ তিনিযোৰ চেণ্ডেল, এটা বেগ আৰু মোবাইল। তেনেকৈ বেগ ইয়াতে বেগ মোবাইল কিবা কিবি সেই চাইডত থৈ দিনি গৈছে। চেণ্ডেল পাইছে দুই তিনিযোৰে পাইছে, সেই সৰু ল'ৰা দুটা দুযোৰ আৰু সেই মাকৰ এযোৰ। স্বামীৰ সৈতে হোৱা কাজিয়াৰ বাবে এই ঘটনা সংঘটিত হোৱাৰ সন্দেহ। স্বামী নাগনাথ উদগেৰ এগৰাকী সেনা জোৱান, মহিলাগৰাকীৰ স্বামী ধেমাজিৰ লিকাবালিত কৰ্মৰত। আটক স্বামী নাগনাথ উদগেৰ দুদিন পূৰ্বে স্বামীৰ লগত কন্দল হৈছিল পত্নীৰ। স্মিতা উন্নয়নে বোলা কি মতলব হাম দোনো মিলকে খানা বনা ৰে থে মেৰে মানে খানা বনা তো হেল্প কৰ ৰে থে উসমে বোলা মেৰে আনে সে আচ্ছা হোগা মানে বোলা হাসি মজাক মে তেৰে আনে সে কুছ আচ্ছা নেই হোৱা বোলা চিড়কে উঠ গই ওয়াসে গুসসে সে। ডিব্ৰুগড়ৰ পৰা জেসি মাহমেদৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।